Hello friends, কি খবৰ আপোনালোকৰ আশা কৰিছো সকলোৱে ভালে আছে মই পাকিজা চৌধুৰী আৰু এই YouTube চেনেলটিলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো আজি মই আঠুৰ বিখৰ কেইটামান যোগা আসন লৈ এই ভিডিঅটো বনাইছো মোক জিমত দাদা এজনে কৈছিলে যে তেখেতৰ আঠুৰ বিখ হৈছে আৰু আঠুৰ বিখৰ কিবা যোগা আসন আছে নেকি সো মই ভাবিলো এটি ভিডিঅ বনোৱা যাওক আঠুৰ বিখৰ ওপৰত আৰু আমাৰ গাৰ বিখ বা আঠুৰ বিখ বা যিকোনো ব্যাক পেইন বা শোল্ডাৰ পেইন মাসলস পেইন এইবিলাক তেতিয়া হয় যেতিয়া আমি যোগা বা এক্সাৰসাইজ কৰাৰ আগত আমি ভালকৈ ওয়াৰ্ম আপ কৰি নলও বডিটো গৰম কৰি নলও সূক্ষ্ম ক্ৰিয়াখিনি কৰি নলও তেতিয়া আমাৰ কি হয় এই পেইন বিলাক আৰম্ভ হ'বলৈ স্টাৰ্ট কৰে হয় আমি এদিন দুদিন তিনিদিন কৰি আমি কেতিয়াও সুফল পাব নোৱাৰো ইয়াৰ বাবে আমি সদায় কৰিব লাগিব কমসে কম 6 মাহ তেতিয়াহে আমি ইয়াৰ সুফল পাব পাৰিম আৰু বিখৰ কাৰণে কেতিয়াও মেডিচিন ইউজ কৰিব নালাগে পেইন কিলাৰ সো যিমান পাৰি নেচাৰেলি ঠিক কৰাৰ যত্ন কৰিব লাগে ওকে আৰু যোগাত বহুত শক্তি আছে বহুত পাৱাৰ আছে সো যিমান পাৰি যোগাৰ দ্বাৰাই বা সৰু সৰু এক্সাৰসাইজৰ দ্বাৰাই আমি আমাৰ এই আঠুৰ বিখ ভৰিৰ বিখ কঁকালৰ বিখ এইবিলাক নাইকিয়া কৰিব পাৰিম সো বেছি দেৰি নকৰি আজিৰ এই যোগা আসন কেইটি চাই লও একেবাৰে সহজ সো সকলোৱে সুন্দৰকৈ কৰিব পাৰিব ঘৰতে
ভিডিওটো চাই ভাল লাগিছে তেনেহলে প্লিজ সাবস্ক্রাইব কৰিব পাৰিলে লাইক কমেন্ট আৰু শেয়াৰ কৰিব মই ইউটিউবত লাইভ ষ্ট্ৰীম মানডে টু স্যাটাৰডে 6 pm to 7 pm সুন্দৰকৈ এটি বেলি ফেটছৰ লগতে সৰ্বশৰীৰৰ সহজ এক্সাৰসাইজ সকলে ঘৰতে কৰিব পৰা আৰু লগতে যোগা আসন আৰু প্ৰাণায়াম থাকে সো সেই 1 ঘণ্টা ক্লাছটো কোনোবা যদি কৰিব বিচাৰে সকলোৰে বাবে ফ্ৰী সুন্দৰকৈ ক্লাছটোত জয়েন হ'ব 6টাৰ পৰা 7টালৈ 1 ঘণ্টাৰ ক্লাছ মোৰ লগত একেলগে ক্লাছটো কৰিব পাৰিব আৰু আমাৰ এই এক্সাৰসাইজ আৰু যোগাৰ যিখিনি বেনিফিটস আমি নিশ্চয় এমাহ দুমাহৰ ভিতৰত পাবলৈ সক্ষম হ'ম সো আজিলৈ ইমানতে পুনৰ নতুন ভিডিও এটি লৈ মই উপস্থিত হ'ম বুলি আশাৰে আজিলৈ বাই বাই এভৰিৱান বাই